গুড মৰ্ণিং গাইজ, বহু দিনৰ মূৰত আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকৰ খবৰ খুবেই ভাল, মোৰো আপোনালোকৰ দৰে খুবেই ভাল। আজি বহু দিনৰ মূৰত ভাবিলোঁ এটা ভিডিঅ' বনাওঁ, মই এঠাইলৈ যাবলৈ ওলাইছোঁ। আজি আপোনালোকে মোক এইটো ৰূপত দেখি পেলাই চাগে শ্বকড হ'বও পাৰে, হয়তো কিছুমানে নহ'বও পাৰে। আচলতে যিসকলে মোক মোৰ নিজেই কাষৰ ক্ল'জ তেওঁলোকে জানে, আৰু যিসকলে এতিয়ালৈকে নাজানে তো শ্বকড হ'ব পাৰে তেওঁলোকে। যি কি নহওক, মই আজি ভিডিঅ'টোৰ জৰিয়তে সকলো কৈ যাম। বলকচোন, আজি আপোনালোকক এঠাইলৈ লৈ যাওঁ। যিহেতু এইটো শাওন মাহ আৰু লোকবিশ্বাস অনুসৰি এই শাওন মাহতেই প্ৰতিটো সোমবাৰে ভগৱান শিৱক পূজা অৰ্চনা কৰে সকলোৱে, আৰু সেইমতেই আমাৰ পৰিয়ালৰ লোকসকলেও আলোচনা কৰি আমি অসমৰ ঐতিহাসিক শিৱসাগৰৰ শিৱদৌললৈ বুলি আজি ৰাতিপুৱাতেই ওলালোঁ। ভাবিলোঁ আপোনালোককো আমাৰ অসমৰ ঐতিহাসিক শিৱদৌল লগতে আৰু ক'ত ক'ত যাওঁ আপোনালোকক দেখুৱাওঁ। গতিকে আহকচোন ভিডিঅ'টো সকলোৱে উপভোগ কৰোঁ আৰু শেষলৈকে চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বলক। কি বাজি আছে তোৰ? ৰাম ৰাম, এটা ৰোৱা যদি ৰোৱা, গৈ থাকিলে ভিডিঅ' নহয়। ধৰি থাক, ভৰাই দিয়া। আৰু এয়া আমি সকলোৱে ভিতৰত প্ৰৱেশ কৰিছোঁ। এয়া মোৰ লগত বৌ হয়। প্ৰথমতে আমি সকলোৱে চাকি জ্বলাম, তাৰপিছত এই দীঘল লাইনটো দেখিছে, এই দীঘল লাইনটোৰে গ'লেহে আচলতে মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিব পাৰিম। কাৰণ আজি শাওনৰ দ্বিতীয়টো সোমবাৰ, অসংখ্য মানুহ মই আগতে আপোনালোকক ক'লোঁ। গতিকে আৰু জানিব পৰা মতে এই মন্দিৰটোৰ উচ্চতা প্ৰায় 104 ফুট আৰু মন্দিৰটোৰ ওপৰতেই লাগি আছে সেইটো সোণৰ গম্বুজ এটা, সেইটো প্ৰায় জানিব পৰা মতে 8 ফুট। আৰু এতিয়া আমি এয়া চাকি জ্বলাবলৈ ওলাইছোঁ, গতিকে সকলোৱে চাই থাকিব। এই মন্দিৰটোৰ লগতে আৰু দুটাকৈ মন্দিৰ সংলগ্ন হৈ আছে, এটা বিষ্ণুদৌল, আনটো দেৱীদৌল। বিষ্ণুদৌলত দৌল যাত্ৰা আৰু ৰথ যাত্ৰা খুব ধুমধামেৰে আয়োজন কৰা হয় বুলি প্ৰকাশ আছে, লগতে দেৱীদৌলত দুৰ্গা পূজা খুব ধুমধামেৰে আয়োজন কৰা হয়। 1734 খ্ৰীষ্টাব্দত আহোম ৰাজত্বকালৰ স্বৰ্গদেউ তথা ৰজা শিৱসিংহৰ দিনতেই এই শিৱদৌলটো স্থাপিত হৈছিল বুলি প্ৰকাশ আছে।
আচ্ছা দিবা নাকি আৰু এয়া শিৱদৌলৰ কাষতেই লাগি আছে ঐতিহাসিক শিৱসাগৰৰ বৰপুখুৰী এই পুখুৰীটোৰ মাটিকালিৰ পৰিমাণ প্ৰায় 130 একৰ শিৱসাগৰ চহৰৰ পৰা প্ৰায় মাজভাগতেই এই শিৱদৌল আৰু এই বৰপুখুৰী অৱস্থিত আহোম ৰজাসকলে নিজৰ স্থানেকি স্বৰূপ হিচাপে শিৱসাগৰ জিলাত প্ৰায় বহুকেইটাই পুখুৰী বনাই থৈ গৈছিল আৰু এই পুখুৰীসমূহৰ ভিতৰত এই বৰপুখুৰী অন্যতম এই পুখুৰীসমূহেই আহোম ৰজাসকলৰ ক্ষমতাৰ পৰিচয় দাঙি ধৰিছিল বুলি প্ৰকাশ আছে আৰু কেতিয়াবা আহিলে এই শিৱসাগৰৰ আনকেইটা পুখুৰী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এই পুখুৰীটোৰ গভীৰতা প্ৰায় 19.5 মিটাৰ শিৱসাগৰবাসীৰ ৰাইজৰ প্ৰাণৰ স্বৰূপ এই শিৱসাগৰ বৰপুখুৰী এই পুখুৰীটোতেই প্ৰায় যথেষ্ট ডাঙৰ ডাঙৰ মাছ আছে এতিয়া আমি শিৱদৌলৰ পৰা আহিলোঁ আৰু এতিয়া আমি আহিছোঁ ভাবিলোঁ সময় আছে সেইটো কাৰণে আহিছোঁ যেতিয়া ভাবিলোঁ ৰংঘৰ চাই যাওঁ গতিকে এতিয়া আমি ৰংঘৰৰ প্ৰায় পাকৈত যামগৈ এয়া বহু দূৰতে অ মা কেনেকুৱা লাগিছে মজা লাগিছে অ তোমাৰ কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কোৱা আকৌ ভাল লাগিছে কিন্তু বহুত ৰদ গুডু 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 কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কেনেকুৱা মজা প্ৰথমবাৰ এনেকে ওলাই আহিছো আজি বিয়াৰ গাড়ী চলাবা চলাবা এ হাই বুলি কোৱা এই চোৱা মোবাইলত চোৱা এটা হাঁহি দিয়া হাঁহি এটা দিয়া হাঁহি দিয়া হাঁহি হ'ব বলা মই এবাৰ এখন ফটো মাৰিবা হা কি মাৰিব লাগিব ফটো মাৰিব লাগিব
আৰু এয়া শিৱসাগৰ জিলাৰ আন এক অন্যতম কেন্দ্ৰবিন্দুৰ স্থল ৰংঘৰ আৰু এয়া ৰংঘৰৰ বাকৰি। আহোম ৰাজত্বকালত স্বৰ্গদেউ প্ৰমত্ত সিংহই 1800 শতিকাত এই ৰংঘৰ স্থাপিত কৰা হৈছিল বুলি জানিব পৰা গৈছে। এই ৰংঘৰতেই ৰজাসকলে বিভিন্ন খেল ধেমালিৰ লগতে বিভিন্ন মেল মিটিঙৰ আয়োজন কৰা হৈছিল বুলি জানিব পৰা গৈছে। আৰু এতিয়াও অসমীয়াৰ বাপতিসাহোন আমাৰ অসমৰ বিহুকেইটাত ইয়াত বিহু সুন্দৰভাৱে আয়োজন কৰা হয়। বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন পৰ্যটকৰ এই ৰংঘৰৰ বাকৰিলৈ আগমন ঘটে। তেন্তে আজিৰ ভিডিঅ'টি ইমানখিনিয়ে আছিলে। আগলৈকে আপোনালোকৰ মাজলৈ নতুন নতুন ভিডিঅ' আনিবলৈ চেষ্টা নিশ্চয়কৈ কৰিম। তেন্তে আজিলৈকে আহিছোঁ। তাৰ আগতে ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সকলোৱে ছাবস্ক্ৰাইব কৰি দিব, মৰম দিব। গতিকে আজিলৈকে আহিছোঁ, টাটা, বাই বাই, গুড নাইট।